Right, Anant Aru Radhikar Hubha Bibah, Reliance Industries Limited or Tokyo Totha, Porisalan Honsalak Mukesh Ambani Konishta Putra, Anant Ambani, Aru Udukpoti Biren Merchant or Konya, Radhika Merchant or Hubha Bibah, Mumbai, Geo World Convention Center of Onostita Hova, Anant Aru Radhikar Prague Bibah Ujapon or Onko Hisape, Nita Aru Mukesh Ambani Homajor, Doridra Strenir Jubok Zuboti Hokolan Mazot, Gono Bibahor Aizon Kore, Oha Baro July Bioli, Sari Bozar Pura, Palgor Swami. বিবেকানন্দ বিদ্যা মন্দিরত এই বিবাহ অনুষ্ঠান অনুষ্ঠিত হব ইতিমধ্যে মুকেশ আম্বানি আৰু পত্নী নিতা আম্বানিয়ে বারাণসীৰ কাশী বিশ্বনাথ মন্দিৰলৈ গৈ মহাদেৱৰ ওচৰত বিয়াৰ প্ৰথমখন নিমন্ত্ৰণী পত্ৰ উৎসৰ্গা কৰি আহিছে তাৰ পিছৰ পৰাই আৰম্ভ হৈছে বিবাহৰ নিমন্ত্ৰণী পত্ৰ বিতৰণ কাৰ্যসূচী সাধাৰণ প্ৰথা অনুসৰি বিয়াত প্ৰথমখন নিমন্ত্ৰণী পত্ৰ ঈশ্বৰক উৎসৰ্গা কৰা হয় কাশীৰ বিশ্বনাথ মন্দিৰত বাবা বিশ্বনাথক আম্বানি পৰিয়ালৰ কনিষ্ঠ পুত্ৰৰ বিবাহৰ কাৰ্ড প্ৰদান কৰা হয় 10 বছৰৰ পাছত নিতা আম্বানি এই চহৰলৈ গৈছিল নিতা আম্বানিয়ে কয় যে বানানসী চহৰৰ অগ্ৰগতিৰ বাবে তেওঁ আপ্লুত হৈ পৰিছে মহানগৰীৰ পৰিষ্কাৰ পৰিচ্ছন্নতা নমুঘাট হৌৰা শক্তি ব্যৱস্থা কাশী বিশ্বনাথ প্ৰাঙ্গণ এই সকলোবোৰ দেখি ৰিলায়েন্স ফাউণ্ডেচনৰ অধ্যক্ষ তথা সহ প্ৰতিষ্ঠাপক গৰাকী অতি আনন্দিত হৈ পৰে